কি খবর সকলোরে? আমি এতিয়া যাবা ওলাইছোঁ ভাইটিয়ে মই ঐতিহাসিক জোনবিল মেলা। তো আমাৰ লগতে সকলোকে লৈ যাওঁ আৰু জোনবিল মেলা চাব পাৰিবি সবে। তো যাওঁ বলক আমাৰ লগত একেলগে জোনবিল মেলা। ৰাস্তাডাল হৈছে আমাৰ বিৰাট বেয়া। পালংহি পাঞ্জি ধতৰ ঘৰ, তো সি ভাত খাই আছে আৰু। তাৰপিছত আমি এতিয়া গৈ পেলাই তিনিটাই মানে একদম তামাম ধাচুক মানে চাম আৰু জোনবিল মেলা দে বলো সকলোৱে একেলগে। এইটো পাঞ্জিত আহিলে ভাত খাই এইটো ইমান সময় ভাত খাইছে সি? নাই কেইটামান খাই লৈছোঁ, কাৰণ গোটেই মেলাখন চাম, মেলাখন চাব লাগিব ন, আৰু বহুত ঘূৰিব লাগিব, খোজকাঢ়িব লাগিব, সেইটো কাৰণে ভাত পানী খাই লৈছোঁ। খাই আমি এতিয়া যাম, যাই এতিয়া আপোনালোকক দেখাম জোনবিলখন। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। চলো বাই বাই, আমাৰ লগত আপোনালোকে গৈ আছে আৰু। আমি এতিয়া গৈ আছো জোনবিল মেলালে। আমি পালংহি, এতিয়া আমি গাড়ীখন থলং আৰু জেগাত। তাৰপিছত এতিয়া ইমান দূৰ খোজ কাঢ়ি যাব লাগিব, এলাহ লাগিছে। এতিয়া সিহঁতৰ আশাতে আৰু, সিহঁতে মোক খেলি খেলি লৈ যাব না, শকত মানুহ না আমি। ফাইনেলি টুমডুখন পালো, নহ'লে আৰু অটোটো খোজকাঢ়ি সম্ভৱেই নহয় এটা আমাৰ কাৰণে। পালংহি আৰু, এইখনো এতিয়া কল ৰখাই দিয়ে ঠিক নাছে আৰু, বা গৈ থাকিব দেখোন কি হয় দেখা যাব। ইতিমধ্যে আহি আহি মেলা খালি পাইছোঁ, এতিয়া আমি মেলা খালিত গৈ আছোঁ। মানুহবিলাক এতিয়া ইমান মানুহ হোৱা নাই, অলপ পিছত মানুহ হ'ব আৰু, তাতে মেলা খালি পাম এতিয়া দেখুৱাই আছোঁ, আপোনালোকে ভিডিঅ' চাই থাকক। গেটৰ সন্মুখত আমি দেখিলোঁ হাতী মেৰে সাথী, হাতী হাতী। এই হবা আমাৰ সৈন্য সবা দেই। এই বাইদেউ চাওঁ, বাইদেউ মুখখন দেখাই দিয়াচোন। আইও এইকেইটা হাত মাৰিলেহি আৰু। আমি পালংহি মেইন তোৰণৰ ওচৰত এতিয়া সোমাই যাম। আজি বহুত মানুহ কম হৈছে, অঁ একদম ফটোৱে ফটো। এই তিনিদিন মানে গেটখনৰ অস্তিত্বই বেলেগ হৈ পৰিব আৰু।
এতিয়া টোন ফুলো ভিতর দিয়ে আমি জাংশন মানুষ বহুত কম কালি মানুষ ধমাকা দিব আও তো চাই থাকক লগে লগে আহিব আপনাদেরকে ন এই মেইন টোৰণৰ ওচৰত পালং চাৰি ষ্টিক বেছি থকা মানুহ এজন লং নলং পিচ কথা চেলফি ষ্টিকৰ চেলফি উঠা মজাই বেলেগ আঞ্জিতা পোজ আহে বাৰু আগলৈ গৈ থাকোঁ আৰু কি দেখা পাওঁ মইনাকেইজনীয়ে কি কথা পাতি আনিছি ফাৰ্ষ্ট টাইম লগ পালোঁ ভাল লাগিল আজি একেলগে মেলা চাম আৰু দে আহি থাক লগে লগে আহি আছো এইখনে হ'ল জুনবিল মেলাৰ মেইন মঞ্চ য'ত তিৱাসকলৰ চব ৰাজ্যৰ পৰা ৰজাবিলাক আহে গোট খায় আলোচনা কৰে এতিয়া চলি আছে তিৱা নৃত্য আমি অলপ চালোঁ জুনবিল মেলাত আহি পেলাই এতিয়া আমি যামগৈ আৰু এতিয়া এলাহ লাগিছে ইহঁত কেইটা তাৰ আমাৰ এই ভণ্টিহঁত মোৰ বেছি সাজ ভণ্টি দেই আমি একেলগে চালোঁ এতিয়া যামগৈ আৰু এই চকৰি এটা ল'ম আৰু লৈ পেলাই বিদায় পৰত যামগৈ এইফালে একো নাই এতিয়া আমি এই আছাম ট্ৰেক্টৰটো বিচাৰি ফুৰিছোঁ খাই পেলাই যামগৈ আয়ো সাথী মেরে সাথী এটিএম তো নাই মাহৰ নামত বিলে জুলি এইটো পেমেণ্ট
দেবা সাংতে সাংতে রাতি হৈ গল এতিয়া যাবা গৈ লাগিব ইমান দখ বাট এলাহে লাগিছে আও বাকি বাইদ এজনীয়ে গান গাইছি বাৰু পিছত সকলোকে লগ পাম আজিলৈ বিদায় বাকি মোৰ চেনেলৰ এইটো ফাৰ্ষ্ট ভিডিঅ' মই ফাৰ্ষ্ট কৈছোঁ চাব সকলোৱে কেনেকৈ পালে জনাব ঠিক আছে পিছত লগ পাম বাই বাই শেষত ক'বা ওলাইছোঁ সকলোৱে লাইক কমেণ্ট শ্বেয়াৰ কৰিবি আৰু নিজৰ বুলি ভাবি এতিয়া হ'ব পিছত ভাল ভাল দেখাম কালি আকৌ আহিম দেখাম আৰু সকলোকে কি কি কৰোঁ বাৰু বাই বাই